হয় আজি কোৰিটল ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত মানে আপোনাৰ যিটো সজাগতা সভা ডক্টৰ মামাৰ সঞ্জীৱ ডেকা আৰু লগতে প্ৰাঞ্জলে যিটো ডক্টৰ প্ৰাঞ্জলে যিটো এৰেঞ্জ কৰিছে আৰু সেইটো লৈ খুবেই আমি এটা পজিটিভ ইম্পেক্ট এটা ছচাইটিত যাব বুলি ভাবোঁ কাৰণ আমি জানো যে সৰ্পদংশন বুলি ক'লে আমাৰ ধৰক আমাৰ অন্ধবিশ্বাস বা আপোনাৰ যিখিনি সমাজত যিখিনি প্ৰচলিত ব্যৱস্থা আছে সেইখিনিৰ পৰি আমি বেছিকৈ আকৰ্ষিত হওঁ কিন্তু এটা ধৰক মেডিকেল চিকিৎসাও যে আছে আমাৰ বহুত মানুহখিনিয়ে নাজানে আৰু বহুত ক্ষেত্ৰত দেৰিকৈ তেওঁলোক হস্পিটেললৈ অহাৰ কাৰণে আমি ৰিজাল্টবোৰ বেয়া পাওঁ আৰু আমাৰ যিখিনি এক্সপিৰিয়েঞ্চত আমাৰ যিখিনি আছে আপোনাৰ ডিব্ৰু কমিউনিটি হেল্থ চেণ্টাৰত আমাৰ চিকিৎসাকৰ্মীসকলে যিহেতু চিকিৎসা প্ৰদান কৰিছে 1057ৰ ওপৰ ৰোগীক চিকিৎসা প্ৰদান কৰিছে য'ত এগৰাকী মৃত্যু হৈছিলে 2020 চনত 21 বৰ্ষ আৰু 22 বৰ্ষত এতিয়ালৈকে আমি মৃত্যু হ'বলৈ দিয়া নাই চ' আমাৰ সেইখিনি এক্সপিৰিয়েঞ্চবোৰৰ আমাৰ যিখিনি গাঁৱলীয়া চিকিৎসালয়ৰ এক্সপিৰিয়েঞ্চবোৰৰ লগতে আমি বিভিন্ন প্ৰত্যক্ষ বা পৰোক্ষভাৱে আমাৰ অসম বা বেলেগ যিখিনি আমাৰ মানে নৰ্থ ইষ্টৰ ষ্টেট আছে লাইক অৰুণাচল বা নাগালেণ্ড বা ত্ৰিপুৰা তেওঁলোকৰ লগতো যিখিনি আমি ডিছকাশ্যন হৈ পেলাই আমি পেচেণ্টক যেনেকৈ আমি চিকিৎসা প্ৰদান কৰা সেইখিনি গোটেই এটা কাহিনীবোৰ আমি মানে এটা কিতাপ আকাৰে যোৱাকালি মানে 19 ছেপ্টেম্বৰ ইণ্টাৰনেশ্যনেল স্নেক বাইট এৱাৰনেছ ডে দিনাখন আমি লঞ্চ কৰিছোঁ আৰু এই কিতাপখন আমাৰ স্বাস্থ্যকৰ্মীৰ কাৰণেও ৰাইজৰ কাৰণেও আৰু ৰাইজৰ দ্বাৰা কিতাপ এখন মানে আমি যিখিনি আমি এতিয়ালৈকে পেচেণ্টৰ ট্ৰিটমেণ্ট দি পেলাই জ্ঞান অৰ্জন কৰিছিলোঁ সেই জ্ঞানখিনি যাতে সকলোৱে পায় আৰু সেইখিনিৰ পৰা যাতে ৰাইজৰ উপকৃত হওক আমাৰ যিহেতু আমি আগতে আমাৰ আগতে কৈ থোৱা হৈছিলে যে আপোনাৰ ধৰক স্নেক বাইট মানে আপোনাৰ ট্ৰিটমেণ্টটো হ'ব লাগে আইচিউত বুলিকে আৰু মানে আমি দেখিলোঁ যে পেচেণ্ট মেক্সিমাম আমাৰ যিখিনি থাকে সেইখিনি খুব দুখীয়া পেচেণ্ট থাকে 90% ওপৰ আপোনাৰ দুখীয়া পেচেণ্ট থাকে আইচিউ বুলি কোৱাৰ লগে লগে তেওঁলোকৰ বহুত খৰচ পাতি হৈ যায় নোৱাৰেগৈ লগালগ আমি এণ্টিভেনম দিব লগাত পৰে 20টা এণ্টিভেনম দিব লাগে যাৰ খৰচ হৈ যায়গৈ যদি নাৰ্ছিং হোমত দিবলৈ যায় প্ৰায় 10,000-15,000 হৈ যায় বা 20,000 টকা হৈ যায় চ' আমি দেখিলোঁ যে আমি গ্ৰাম্য চিকিৎসালয়ত যদি আমি এইবোৰ আৰম্ভ নকৰোঁ তেনেহ'লে আমি ৰোগীক আমি সহায় কৰিব নোৱাৰিম চ' সেই উদ্দেশ্যে আমি আমাৰ যিটো গ্ৰাম্য চিকিৎসালয় আছে আমাৰ ডিমৌ মডেল হস্পিটেল তাত আমি 2018 বৰ্ষৰ পৰা আমি এই চিকিৎসাখিনি আৰম্ভ কৰোঁ আৰু লগতে আমি 2020 বৰ্ষত আমাৰ হেৰিৰ ভিতৰতে আমাৰ গোটেই ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথম স্নেক বাইট ৰুম কনচেপ্টটো আমি দুটা বেডৰ আমি আৰম্ভ কৰোঁ তাত স্নেক বাইট ৰুম কনচেপ্টত আপোনাৰ ধৰক আমাৰ অসমৰ বিষাক্ত হাববোৰৰ ফটো আছে কি কৰিব লাগে কি নকৰিব লাগে সেইখিনি আছে কোব্ৰা হ'লে কি দংশন কৰিলে কি দিব লাগে সেইখিনি ৱালত আমি গোটেইখিনি ডিছপ্লে কৰি ৰাখিছোঁ যাতে প্ৰত্যেকজন চিষ্টাৰ প্ৰত্যেকজন ডাক্তৰ প্ৰত্যেকজন টেকনিচিয়ানে মানে আপোনাৰ সৰ্বদংশনৰ চিকিৎসা প্ৰদান কৰিব পাৰে আৰু সেই উদ্দেশ্যেৰে যিটো আমি কাম কৰাৰ কাৰণে আমি 2020-2021 আৰু 2022 বৰ্ষলৈ এতিয়ালৈকে শূন্য মূত্ৰ আমাৰ সম্ভৱ হৈছে চ' আমি কেনেকৈ কৰিলোঁ সেইখিনি গোটেই কামখিনি সেইখিনি আমাৰ অক্সফৰ্ডত আমি এটা পোষ্টাৰ আকাৰে আমি প্ৰকাশ কৰিছিলোঁ আমি 14 আগষ্ট দিনাখন